হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই চেনেল মালবাৰী চিল্কাপ নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেল মালবাৰী চিল্কাবলৈ পুনৰবাৰ স্বাগতম আজি আমি আপোনালোকৰ ওচৰলৈ বহুত কেইযোৰ কাপোৰ লৈ আহিছো আৰু এইখিনি এতিয়া ৰিচেণ্টলি হালৰ পৰা আহিছে জাষ্ট এইবোৰৰ কাপোৰ হয় আৰু ভিডিঅ'টোত আজি গোটেই কাপোৰ বিভিন্ন ধৰণৰ প্ৰথমতে দেখাব লৈছোঁ এযোৰ মিক্সড টচৰ কাপোৰ এইযোৰ মিক্সড টচ বাট ফিনিচিংটো ইমানেই ধুনীয়া হৈছে কি পিয়ৰ টচতকৈ কম লগা নাই আৰু গোটেই কাপোৰযোৰত ৰয়েল ব্লু সূতাৰে কাম কৰা হৈছে প্ৰথমতে মই আঞ্চলটো দেখাই লওঁ চাওক ইমান ধুনীয়া কাপোৰযোৰ বিৰাটেই মৰম লগা হৈছে আৰু তাৰপিছত আপোনাৰ এইখন হ'ল আপোনাৰ চাদৰখন চাদৰখনত আপোনাৰ এনেকুৱা লতা ডিজাইন আছে আৰু আঁচলটো দেখালোৱে চাদৰৰ আঁঠেলটো এনেকুৱাকে লতাল ডিজাইন আছে দুটা লাইন আৰু তাৰ পিছত গোটেই চাদৰখনতে এনেকুৱাকে বুটা আছে এনেকুৱাকে বুটা আছে গোটেইখন চাদৰ খনতে এ আৰু এইখিনি হল আপোনালোকৰ চাইটপাৰি চাইটপাৰি খিনি চাওক কি ধুনীয়া লাগিছে টচত এই ৰয়েল ব্লু কালাৰটো বিৰতে ফুটি উঠে বিৰাট ধুনীয়া কাপোৰ আহ এইটো বাণীটোত পিয়ৰ টচ আছে আৰু দিশটোত চেমি নেচাৰেল ফাইবৰ আছে ত' সেইকাৰণে কিন্তু কালাৰ এণ্ড টেক্সাৰত কোনোৱে ক'ব নোৱাৰে কি এইযোৰ এইযোৰ মিক্স টচ বিৰাটেই ধুনীয়া পিয়ৰ টছৰ কাপোৰৰ নিচিনা আৰু এইখন হ'ল মেখেলাখন মেখেলাখনতো ছেইম আপোনাৰ আঁচলত কৰা নিচিনাকৈ পাৰিটো কৰা হৈছে বৰ্ডাৰটো দিয়া হৈছে দেন আপোনাৰ এনেকুৱাকৈ লতা ডিজাইন আছে আৰু মেখেলাৰ আঁঠুৰ ওপৰলৈকে এই ফুলখিনি দিয়া হৈছে ব্লাউজ পিচটো চিম্পুল আপোনাৰ চাইড পাৰি এটা থাকিব এনেকুৱা ছেইম যেনেকুৱা চাইট পাৰি দেখিছে ছেইম চাইড পাৰি এটা থাকিব কাপোৰযোৰ বিৰাটেই ধুনীয়া আৰু এই কাপোৰযোৰৰ দাম হৈছে থাৰ্টি ফাইভ হাণ্ড্ৰেড থ্ৰী থাউজেণ্ড ফাইভ হাণ্ড্ৰেড এইযোৰ এযোৰ পিয়ৰ টচ হয় তাতে ৰঙা ফুলৰ কাম কৰা হৈছে আৰু এয়া চিল্ক মাৰ্ক পাব আপোনালোকে কাপোৰযোৰত আৰু গোটেই গাটোতে এনেকুৱা সৰু সৰু বুটা আছে আৰু এইখন হ'ল চাদৰ চাদৰখনত গোটেই গাটোতে এনেকুৱাকৈ বুটা কৰা হৈছে আৰু এইখিনি হ'ল আপোনালোকৰ চাইটপাৰিখিনি চাইট পাৰিখিনি এনেকুৱাকৈ আছে আৰু এইখন হ'ল মেখেলা মেখেলাখনতো এনেকুৱাকৈ যেনেকুৱা আঁঠেলত ডিজাইনটো আছে ছেইম আঁঠুৰ ওপৰলৈকে বুটা আছে মেখেলাখনত অকণমান খুলি দেখাইছোঁ সেয়া আঁঠুৰ ওপৰলৈকে বুটা আছে পূৰা পিয়'ৰ টচ হয় চিল্ক মাৰ্ক পাব এতিয়া মই দেখাবলৈ গৈ আছোঁ এযোৰ পিয়'ৰ টচ নুনি কাপোৰ ৰেড কালাৰত আছে কাপোৰযোৰ বিৰাট ধুনীয়া কালাৰ ৰেড কালাৰত ইয়াতে অকণ পিংকিছ লাগিছে বাট ৰেড হয় টচত মানে ৰেডটো ডাই কৰা হৈছে ডাইত টচ নুনি গুণা আৰু বগা কালাৰ সূতাৰ কাম কৰা হৈছে গোটেই কাপোৰযোৰত আৰু এইখিনি বুটা হয় কাপোৰযোৰত আৰু এইখিনি আচলৰ পাৰ্ট হয় আৰু এইটো হ'ল চিল্ক মাৰ্ক চাৰ্টিফাইড আৰু এইটো হ'ল আপোনাৰ মেখেলাখন এইখন আৰু মেখেলাখনো ছেইম কিন্তু আঁঠুৰ ওপৰলৈকে বুটা আছে মেখেলাখনত আৰু এইটো হ'ল ব্লাউজ পিচ ব্লাউজ পিচ এনেকৈ চাৰি লাইনত হাতত পাব আৰু ছাইড প্ৰতিকেইটা আপোনালোকক দেখাই লৈছোঁ এইকেইটা হ'ল চাইট পাৰি কাপোৰযোৰৰ চাইটপাৰীকেইটা এতিয়া মই দেখাব লৈছোঁ এযোৰ মিক্স পাটৰ কাপোৰ আপোনালোকৰ পিচ আৰু কি কয় পিংক কালাৰত হট পিংক কালাৰত আৰু এইটো এটা মিক্স পাট হয় আৰু মেখেলাখন আপোনাৰ কণ্ট্ৰাষ্টত আছে পিংক কালাৰত গোটেইটো গল্ডেন গুণাৰে কাম হৈছে আৰু এইখন হ'ল ব্লাউজখন ব্লাউজটো পূৰা পিংক কালাৰ আৰু হাতত এনেকুৱাকৈ তিন লাইন হেৰি দিয়া আছে পাৰি দিয়া আছে হাতত লগাব পৰাকে শ্লিভছত দিব পৰাকে বিৰাটেই ধুনীয়া কাপোৰ এইযোৰ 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 পিয়ৰ নুনি কটন হয় অৰেঞ্জ কালাৰত আছে বিৰাটেই মৰম লগা কালাৰটো আৰু কালাৰটো এইটো এইটো একচুৱেল কালাৰ হয় আৰু চিলভাৰ গুণত কামখিনি কৰা হৈছে বিৰাটেই ধুনীয়া এই এলিগেণ্ট কাপোৰ আৰু এইটো পিয়ৰ নুনী কটন হয় নুনীৰ ওপৰত কটন বোৱা গৈছে আৰু এইখিনি হ'ল চাইড পাৰিখিনি এইখিনি চাইড পাৰি আৰু এইখন হ'ল গোটেই চাদৰখনতে তেনেকুৱাকৈ কাম কৰা হৈছে আৰু এইখন হ'ল মেখেলা মেখেলাখনতো আপোনাৰ আঠনৰ নিচিনাই চিলভাৰ গুণাত কাম আছে আৰু ব্লাউজ পিচটো এনেকুৱা ব্লাউজ পিচটো এটা শ্লিভছ আছে ৰ'ব ব্লাউজ পিচটো দেখাই দিওঁ এনেকুৱাকৈ প্লেইন হয় তাতে এটা এটা শ্লিভ চৰি এটা পাৰি আছে শ্লিভত দিব পৰাকৈ এইযোৰ প্ৰিমিয়াম পিয়ৰ নুনি কটন হয় এইখন এখন বিৰাটেই ধুনীয়া ষ্টেপল কটন হয় ব্লেকত আছে আৰু গল্ডেন গুণাত কাম কৰা হৈছে প্ৰথমতে এইখন আঁচল দেখাই লওঁ ইমান মিহিকে আঁচলখিনি কামখিনি কৰা হৈছে দেখিছেনে গ'ল্ডেন গুণাত আৰু গোটেই গাটোতে এনেকুৱাকে সৰু সৰু গছ পোটা আছে এইখন হ'ল মেখেলা মেখেলাখনতো আঁঠুৰ ওপৰলৈকে এই কামটো কৰা হৈছে বিৰাট ধুনীয়া লাগে এই কাপোৰযোৰ আৰু চাইনটো চাওক আৰু এইখিনি হৈছে আপোনালোকৰ চাইটপাৰি চাইটপাৰীখিনিও বিৰাটেই ধুনীয়া এইটো চিধা চাইড চৰি এইটো চাইড পাৰি আৰু ব্লাউজ পিচটো হৈছে চিম্পুল এইটো হ'ল ব্লাউজ পিচ এই যোনটো পিচ দেখিছে ব্লাউজ পিচ হয় এইটো আৰু এইটো এটা হাতত পাৰি আছে এইযোৰ ষ্টিপল কটন এইটিন হাণ্ড্ৰেড এণ্ড নাইণ্টি ৰুপিজৰ নেক্সট মই দেখাব লৈছোঁ এইযোৰ মিক্স টচ প্ৰথমতে মই ডিজাইনটো দেখাই লওঁ তাৰপিছত কাপোৰযোৰৰ কথা ক'ম চাওকচোন কি ধুনীয়া মিচিং ডিজাইনৰ এইটো বিৰাটেই মৰম লগা ডিজাইন এইটো বহুতকেইটা ফুল ইয়াতে কৰা হৈছে আচলৰ পাৰ্টটোত এইযোৰ মিক্স টচ কিন্তু কাপোৰযোৰ ইমানেই ধুনীয়া পিয়'ৰ টচৰ নিচিনা একদম টেক্সাৰটো হৈছে যদি নকওঁ মিক্সড টচ হয় বুলি বুজিয়ে নাপায় এনেকুৱা ধুনীয়া টেক্সৰ হৈছে আৰু এইটো হ'ল ব্লাউজ পিছ ব্লাউজ পিছত এনেকৈ প্ৰতিটো আছে ফাৰ্ষ্টলি কাপোৰযোৰৰ কামটো চাওক ইমান ধুনীয়া আৰু এইযোৰ টচৰ কাপোৰৰ কালাৰটো বিৰাটেই ধুনীয়া ইয়াতকৈ শ্লাইট এইটো কালাৰ হয় এই যোনটো বুঢ়া আঙুলিটোৰ ওচৰত দেখিছে কাপোৰযোৰ কালাৰ একচুৱেল কালাৰ সেইটো হয় আৰু এইযোৰ এইটো হ'ল আপোনাৰ মেখেলাখন আৰু চাদৰৰ আঁচলটোও চেইম হয় মেখেলাখনৰ নিচিনাই আৰু বডিটো কমপ্লিটলি প্লেইন কাৰণ ক্লায়েণ্টজনে সেনেকেই বিচাৰিছে এইটো কাষ্টম অৰ্ডাৰ আছিলে একচুৱেলী আৰু সেনেকুৱাকৈ বিচৰাৰ কাৰণে আমি সেনেকেই কৰি দিছোঁ কাপোৰযোৰ আৰু আপোনালোকক ছাইট প্ৰতিকেইটাও দেখাই দিওঁ এই ব্লাউজৰ যেনেকুৱাকৈ আছে সেনেকুৱাকৈ ছাইট প্ৰতিকেইটা কৰা হৈছে বিৰাটেই ধুনীয়া কাপোৰ এইযোৰ যোনে পিন্ধে চবকে শুৱাব